হয় জুবিন গাৰ্গ মৃত্যু হৈছে চিৰন্তম সত্যটো একসেপ্ট কৰিবলৈ তাক আদৰি ল'বলৈ তাক মানি ল'বলৈ মন কেতিয়াও ৰাজি নহয় যেহেতু জুবিন গাৰ্গ সেইজন মানুহ যাক আমি সেই কেঁচুৱা দিনৰ পৰা বুলি ক'লে বেয়া নহয় যেহেতু তেওঁৰ পাখি এলবামৰ পৰা সেই কেছেটৰ দিনৰ পৰা আমি জুবিন গাৰ্গক প্ৰথম পাইছিলোঁ তাৰ পিছৰ পৰা কালেক্ৰমে যেতিয়া ডাঙৰ হৈছোঁ জুবিন গাৰ্গৰ গানত এটা জীয়াই থকাৰ অনুভূতি পাওঁ জীৱন যেতিয়া নিজকে ভাগি পৰোঁ বুলি ভাবোঁ তেতিয়া তাৰ জীয়াই থকাৰ এটা নতুন তৃপ্তি এটা নতুন সুবাস নতুন প্ৰেৰণা আৰু নতুন এটা উন্মাদনাৰে জীৱন আগবাঢ়িবলৈ এটা নতুন ধৰণে জীৱনক নিজক গঢ়িবলৈ এটা উৎসাহ পাওঁ এতিয়া কৰ্মসূত্ৰে এনেদৰে এতিয়া যেতিয়া কামৰ আৰম্ভণি ৰাতিপুৱাৰ যেতিয়া হয় তেতিয়া সেই গানটো মনত সদায় আহে আমি যেন যন্ত্ৰ সেই গানৰ পৰা আৰম্ভ কৰি মেলি যেতিয়া কেতিয়াবা ল'ৰা ছোৱালীক পঢ়াই থাকোঁতে যিহেতু মই ইংলিছ মিডিয়াম ষ্টুডেণ্টক পঢ়াওঁ এতিয়া চবেই চৰ্চাত থকা গান মায়াবিনী গানটো সকলোৱে শুনি আছে সকলোৱে গাই আছে ষ্টেটাছ ভৰিছে মই নিজে দিছোঁ সেই মায়াবিনী গানৰ বিৱৰণ মই এনেকৈ বিচাৰি পাইছিলোঁ আৰু এনেধৰণে বিৱৰণ দিছোঁ মায়াবিনী যিটো আমাৰ জীৱনৰ যিটো লোভ মোহ আশা সপোন হেঁপাহ সকলোবোৰ এটা মায়াৰ মাজত আমি আলোড়িত হৈ মেলি এই মায়াৰ মাজত আমি নিজকে কি কৰোঁ মায়াৰ গণ্ডিৰ মাজত বন্দী হৈ মেলি জীৱনৰ এটা আগবাঢ়ি যাবলৈ অনুপ্ৰেৰণা পাওঁ তাৰ থ্ৰুদি মই এনেধৰণৰ বিৱৰণ দিছিলোঁ মায়াবিনী এটা গান নহয় এটা জীৱনৰ এটা চিৰন্তম সত্যক বিৱৰণ দিবলৈ চেষ্টা কৰা হৈছে য'ত মায়াবিনী গানেৰে জীৱনৰ লোভ মোহ আশা সপোন হেঁপাহ সকলোখিনিক বিৱৰণ দিছে প্ৰথম আৰম্ভণি হৈছে মায়াবিনী গানৰ লিৰিক্সৰ পৰা মই কাহিনীখিনি ক'ব খোজোঁ যিহেতু এই গান মানে বহুতো গানৰ মাজত এই গানটো আটাইতকৈ মোৰ খুবেই মনৰ বুকুৰ আৰু গোটেই কাষৰ এই গান মায়াবিনী গানৰ বহুত গান আছে সকলোৱে শুনিছে সকলো ধৰণে নিজে নিজে তাৰ আলোকপাত আৰু পৰ্যালোচনা কৰে কিন্তু সেই গানটোক মই এনেধৰণে বিচাৰি পাওঁ মানে ল'ৰা ছোৱালী ক্লাছত এবাৰ বিৱৰণ দিছোঁ মায়াবিনী ৰাতিৰ বুকুত দেখা পালোঁ তোমাৰ ছবি সেই লোভ মোহ মায়া মোহ সকলোৰে মাজত এটা নিজৰ প্ৰতিচ্ছবি প্ৰতিবিম্ব এটা দেখা পাওঁ য'ত জীৱনক এটা কৃতকাৰ্যতাৰ এনাজৰিৰে আজৰি লৈ মেলি জীৱনক এটা সফল ৰূপ দিবলৈ চেষ্টা কৰোঁ সেই গানৰ তৃপ্তি তেনেকৈ বিচাৰি পাই গৈছিলোঁ ধৰা দিলা গুপুতে আহি হিয়াৰ কোণত যে সেই মায়াবিনী গানৰ লগতে এটা নিজৰ যিটো ৰূপ আৰু নিজৰ যিটো সফলতাৰ যিটো এনাজৰিক আজৰি আনি মেলি বিৱৰণ দিব খোজোঁ দৰা দিলা হিয়াৰ কোণত এনেধৰণৰ গানৰ বহুত বিৱৰণ আছে বিভিন্ন গান পাওঁ স্পেচিয়েলি মায়াবিনী গানটো সঁচাই নট অনলি জুবিন সি কেতিয়াবা কোনোবা এটা ছাইডত কৈছিলেই যে মায়াবিনী গানটো তেওঁৰ মৃত্যুৰ পিছত এই গানটো অকল তেওঁৰ নহয় জীয়াই থকাৰ এটা প্ৰেৰণা তেওঁ চিলা এবং মানে গানৰ অসংখ্য ৰিচেণ্টলি মানে এই কাৰণে মানি ল'বলৈ সকলোৱে এগ্ৰী নহয় তাক চাৰিওপাকে মানুহে চাবলৈ চুবলৈ কেমেৰাই তাৰ চাৰিওপাকে ঘূৰি থাকে আৰু তাৰ থ্ৰুদি আমি দূৰত থাকিও অনুভৱ কৰিব পাৰোঁ মানুহজন আছে কুশলে হয় তেওঁ এটা মানুহজন খুব অভিমানী মানুহজন এটা চাৰিত্ৰিকভাৱে নিজৰ স্পষ্টভাৱে যি ভাবে যি চিন্তা কৰে তাক খুব সুন্দৰকৈ আৰু কোনো কুণ্ঠাবোধ নকৰাকৈ তাক উপস্থাপন কৰিবলৈ চেষ্টা কৰে কিছু ক্ষেত্ৰত এইটো এটা মানুহৰ আৰু তাৰ প্ৰতি আকৰ্ষণ আছে যিয়ে নহওক লাগে কিন্তু তেওঁৰ যিটো গানৰ যিটো চৰ্চা এটা অধ্যায় এটা আৰম্ভণি যিটো দি থৈ গৈছে চাগৈ ইয়াতেই সমাপ্ত হ'বনি তেনেকৈ কুৱেশ্যন বহুবোৰ আহিছে যদিও যিয়ে নহওক লাগে তেওঁৰ যিটো মৃত্যুত আমি সঁচাই মৰ্মাহত হৈছোঁ আমাৰ প্ৰকাশ কৰাৰ ভাষা নাই মই মানে ডিউটিৰ পৰা স্কুলৰ পৰা ঘূৰি আহি মেলি অকণ বাগৰ দি আছিলোঁ ফোন এটা আহিলে তাৰপিছত কৈছে জুবিনৰ এইটো বস্তু মানে মই শুই থকাৰ পৰা চকু পানী উলিয়াই মেলি বহি আছোঁ হৈছে কি হ'ল কি কেনেকৈ হ'ল যেতিয়া দুখ সুখ সকলোৰে মাজত জুবিনৰ গানেৰেই নিজৰ প্ৰেৰণা নিজৰ উৎসাহ হেঁপাহ আৰু আনন্দক বিচাৰি পাওঁ আৰু বিভিন্ন গানৰ আছে যদিও জুবিন এনে এটা সত্তা যাক এটা প্ৰতিচ্ছবি লৈ মেলি জীয়াই থকাৰ এটা উৎসাহ পাওঁ হয় তেওঁ মৃত্যুৰ পিছতো তেওঁৰ গানবোৰো বাজি দিব কিন্তু তেওঁৰ জীৱিত যিটো ৰূপ তেওঁৰ যিটো আকাৰ সেইটোক আমি সদায় জীৱনভাৱে আমি হেৰুৱাম মৃত্যু এটা চিৰন্তম সত্য তাক কোনোবা এটা ছাইডত মই পঢ়িছিলোঁ মৃত্যু যদি কলা হোৱা হ'লে তাক কেনেদৰে মই আদৰি ল'লোঁ হয় কিন্তু তেওঁ কলা হিচাপে তেওঁৰ জীৱনৰ যিটো হেঁপাহ জুবিনৰ যিটো চিন্তা যিটো চৰ্চা এইটো সদায় আমাৰ মাজত জীৱিত হৈ থাকিব বৰ বিশেষ ক'ব নোখোজোঁ জুবিনৰ বিষয়ে কৈ সামৰিব নোৱাৰে এটা অধ্যায় যিটো এটা মহামিলনত তেওঁৰ যে বিদেশী আত্মাই সদগতি পাওক তাৰে কামনা কৰি যিহেতু মৃত্যু এটা অনিবাৰ্য তাক আমি একচেপ্ট কৰিব নোৱাৰোঁ তাৰ মাজতে আমি নেৰেকাজনক কাবৌ কৰিছোঁ জুবিনৰ আত্মাই সদগতি পাওক আৰু সেই সমাজখনত আমি যিহেতু জীয়াই থাকিব খোজোঁ আমাকো প্ৰেৰণাৰ উৎস দিয়ক জুবিনৰ গান সদায় আমাৰ মাজত জীৱিত হৈ মেলি জীয়াই থকাৰ এটা নতুন তাৰণা দিয়ক তাৰে লৈ মেলি বিৰখন সামৰিছোঁ নমস্কাৰ।